Hello and welcome to ekuhipath. Sobake ekuhipathলৈ স্বাগতম জনাইছো। এটো মোৰ দ্বিতীয় লেকচাৰ হয়। দ্বিতীয় লেকচাৰ ষ্টাৰ্ট কৰাৰ আগতে মই কেইটামান কথা কৈ লৈছো যে মই অলৰেডি ফাৰ্স্ট লেকচাৰ আপলোড কৰা হৈছে ekuhipath আমাৰ চেনেলত। কিছুমান ভিউজ আৰু কমেন্ট মই লৈ আহিছো ফাৰ্স্ট লেকচাৰৰ পৰা। এটো ফাৰ্স্ট লেকচাৰৰ কিছুমান ভিউজ আৰু কমেন্টৰ ভিতৰত প্ৰথমতে থ্যাংক ইউ স্যাৰ লিখিছিলে ইয়াতে। সো মই ওয়েলকাম জনাইছো, ওয়েল ডান, থ্যাংক ইউ জনাইছো মই। থ্যাংক ইউ ফৰ দ্য এক্সপ্লেনেশন। Welcome. তাৰপিছত কামাল শৰ্মা লিখিছে ইয়াতে থ্যাংক ইউ সো মাচ স্যাৰ, ওয়েলকাম জনাইছো তেও। আৰু লগতে লিখিছে সেকেন্ড ভিডিও লাগে সায়েন্সৰ ওপৰত আৰু লগত অ্যাকৰ্ডিং টু কি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ। সো আজি লেকচাৰটো প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনৰ ওপৰত দিয়া হ'ব আৰু ইয়াতে লাভ পঠাইছে এগেইন থ্যাংক ইউ। সো দিস ইজ দ্য ডিমান্ড। আৰু লগতে এটা কথা ক'ব বিচাৰিছো আপোনালোকে ভিডিও যেটো চাই ভিডিওসমূহত আপোনালোকে কমেন্ট কৰিব কিবা ডাউট থাকিলে আৰু লগতে কিছুমান কোৱেশ্চন আপোনালোকৰ মনত থাকিব পাৰে সেইসমূহ আপোনালোকে দিব পাৰে লাইক শেয়াৰ কৰিব তেতিয়াহলে নিশ্চয় আৰু আমি ইন্টাৰেষ্টেড হম ভিডিও বনাবৰ কাৰণে। ঠিক আছে, সো স্টাৰ্ট কৰিছো ওৱান ষ্টপ সলিউশন ভিডিও জেনাৰেল সায়েন্সৰ কাৰণে সকলো ধৰণৰ এসপিৰেন্টক হেল্প কৰিব এটো। দিস উইল বি টেকেন বাই ৰমিজুল স্যাৰ এন্ড দিস ইজ অ্যাবাউট মি এন্ড দিস ইজ দ্য সেকেন্ড লেকচাৰ। আচ্ছা, মই কোৱাৰ দৰে ফাৰ্স্ট যিসকলে ফাৰ্স্ট লেকচাৰ চোৱা নাই তেওঁলোকে ফাৰ্স্ট লেকচাৰ চাই ল'ব। ইয়াতে মই টপিকসমূহ ফিজিক্স, কেমিষ্ট্ৰি, বায়োলজি, কম্পিউটাৰ সায়েন্সৰ কথা কৈছিলো। তাৰপিছত কিছুমান সাব টপিক দিছিলো। লগতে এইসমূহ টপিক যিকেইটা টপিক দেখা পাইছে ইয়াতে মই বক্স বনাই দিছো। এইকেইটা টপিকৰ পৰা মই প্ৰিভিয়াস যেটো ভিডিও আছিল সেই ভিডিওত এই টপিক কেইটাৰ পৰা মই কোৱেশ্চন আনিছিলো আৰু কোৱেশ্চন দিয়া হৈছিল। আসলতে আজি যেটো লেকচাৰ হ'ব, আজি লেকচাৰত মই প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ লৈ আহিছো। প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ কি কোৱেশ্চন ডিসকাস কৰা হ'ব। প্ৰথমতে ADRE এইচএস লেভেলৰ কাৰণে গ্ৰেড 3 এক্সাম হৈছিল, তাৰ কাৰণে ইয়াতে আমি কোৱেশ্চন ডিসকাস কৰিম। সেকেন্ডলি ADRE গ্ৰেজুৱেট লেভেলৰ গ্ৰেড 3 কাৰণে পৰীক্ষা হৈছিল, হেতু কোৱেশ্চন ডিসকাস কৰা হ'ব অনলি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চন পেপাৰ। লগতে ADRE গ্ৰেড 4 কিছুমান কোৱেশ্চন আহিছিল, সেই কথাখিনি ডিসকাস কৰা হ'ব। তাৰ পাছত আমি ডাইৰেক্ট যেটো হেলথৰ যেটো এক্সাম হৈছিল নন টেকনিক্যাল তাৰ কাৰণে কিছুমান কোৱেশ্চন আৰু লগতে কি হ'ব APSC 2009 ৰ পৰা 2024 লৈকে। কিন্তু মনত ৰাখিব ইয়াতে অনলি সায়েন্সৰ কোৱেশ্চন খিনিহে ডিসকাস কৰা হ'ব। গতিকে আমাৰ প্ৰথমতে আছে ADRE এইচএস লেভেল গ্ৰেড 3 কাৰণে, সেইখিনিয়ে প্ৰথমতে স্টাৰ্ট কৰিছো। আচ্ছা, প্ৰথম কোৱেশ্চনটো স্টাৰ্ট কৰিছো। ফাৰ্স্ট কোৱেশ্চনটো চাওক ইয়াতে আছে। ইয়াতে বিভিন্ন ল্যাঙ্গুৱেজত দিয়া আছিল কোৱেশ্চনসমূহ মই ইয়াতে লৈ আহিছো। তো মই স্টাৰ্ট কৰিছো প্ৰথম কোৱেশ্চনৰ পৰা। প্ৰথম কোৱেশ্চনটো চাওক, from the following list identify the hardware component that can be used to transfer files from one computer to another computer। মানে এটা কম্পিউটাৰৰ পৰা অন্য এটা কম্পিউটাৰলৈকে ফাইল ট্ৰান্সফাৰ কৰিবলৈ হলে তলৰ কোনটো হাৰ্ডৱেৰক ব্যৱহাৰ কৰা হয়। এতিয়া চাওক, হাৰ্ডৱেৰ বুলি কওঁতে যিসমূহ কম্পিউটাৰ যিবিলাক কম্পোনেন্ট থাকে যিবিলাক আমি লাৰি চুই চাব পাৰো, ইয়াতে মই আপোনালোকক দেখা দিছো আপোনালোকৰ সুবিধাৰ্থে মই এই গুটেইখিনি হাৰ্ডৱেৰ ইয়াতে মই দেখাই দিছো। এটা আপোনালোক অলৰেডি দেখা পাইছে। তাৰ ভিতৰত চাওক এই যেটো USB ফ্ল্যাশ ড্ৰাইভ এটো আপুনি দেখা পাইছে। এই USB ফ্ল্যাশ ড্ৰাইভটো এটা কম্পিউটাৰৰ পৰা অন্য এটা কম্পিউটাৰলৈ কি কৰা হয় ডাটা ট্ৰান্সফাৰ কৰিবৰ কাৰণে ব্যৱহাৰ কৰা হয়। গতিকে ইয়াতে যেটো অপচন আছে অপচন ডি ইজ দ্য কাৰেক্ট আনসাৰ হ'ব। Next question, this is the second question. Second question কি হৈছে, water has maximum density at, মানে কোনটো উষ্ণতাত কি হ'ব যে পানীৰ ঘনত্ব আটাইতকৈ বেছি হ'ব। এতিয়া পানীৰ ঘনত্ব চাওক ইয়াতে এইফালে টেম্পাৰেচাৰ এটা এক্সিছত টেম্পাৰেচাৰ দিয়া আছে আৰু এটা এক্সিছত চাওক ডেন্সিটি দিয়া আছে, ঘনত্ব দিয়া আছে। চাওক এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰ 4 ডিগ্ৰী কিমান সেলসিয়াছত টেম্পাৰেচাৰ চাওক ইয়াত যেটো ডেন্সিটি ম্যাক্সিমাম হয়। যদি টেম্পাৰেচাৰ 4 ডিগ্ৰীতকৈ কম হয় তেতিয়া কি হ'ব ডেন্সিটি কমি আহিব। যদি 4 ডিগ্ৰীতকৈ বেছি হয় তেতিয়া কি হ'ব ডেন্সিটি কম হ'ব। ম্যাক্সিমাম কেতিয়া হ'ব, সৰ্বোচ্চ কেতিয়া হ'ব, 4 ডিগ্ৰী সেলসিয়াছত সৰ্বোচ্চ হ'ব। গতিকে ইয়াৰ অপচন কি হ'ব, ডি কাৰেক্ট হ'ব। লগতে 0 ডিগ্ৰী সেলসিয়াছত কি বুলি কোৱা হয় ইয়াতে মই অলৰেডি দেখাই দিছো আৰু 100 ডিগ্ৰী সেলসিয়াছত কি হয় সেয়া মই দেখাই দিছো। কিয় চাওক ইয়াতে 0 ডিগ্ৰী সেলসিয়াছ আৰু 100 ডিগ্ৰী সেলসিয়াছৰ অপচন দিয়া আছে। নেক্সট পিছৰ বছৰ যেটো পৰীক্ষা হ'ব বা এইবাৰ যেটো পৰীক্ষা হ'ব সেই পৰীক্ষাত এইসমূহ কোৱেশ্চন সুধিব পাৰে, কাৰণ তেওঁলোকৰ কাৰণে ওৱাটাৰৰ লগত আৰু টেম্পাৰেচাৰৰ লগত সম্পৰ্ক প্ৰশ্ন তেওঁলোকৰ ইন্টাৰেষ্টেড হৈছিল, যাৰ কাৰণে এই কোৱেশ্চনটো দিয়া হৈছিল। তাৰপিছত থাৰ্ড কোৱেশ্চন চাওক। থাৰ্ড কোৱেশ্চনত এটা দিয়া আছে আইডেন্টিফাই দা normally radioactive material in the following list। তলৰ যিসমূহ মেটেৰিয়েল দিয়া আছে এই মেটেৰিয়েলৰ ভিতৰত কোনটো ৰেডিঅ'এক্টিভ মেটেৰিয়েল হয়। প্ৰথমতে কথা হৈছে যে ৰেডিঅ'এক্টিভ মেটেৰিয়েল কোনবিলাক। কিছুমান মেটেৰিয়েল আছে
আসলে রেডিওঅ্যাক্টিভিটি এটা হৈছে তেজস্ক্ৰিয়তা মানে কি কিছুমান সাবষ্টেন্স আছে কিছুমান এটম আছে যিবিলাকৰ পৰা কি হয় যিবিলাক মেটেৰিয়েলৰ পৰা কি হয় অনবৰতে স্বতঃস্ফূৰ্তভাৱে পাৰ্টিকল ওলাই আহে সেই পাৰ্টিকল বিলাকক কোৱা হয় আলফা পাৰ্টিকল বিটা পাৰ্টিকল আৰু গামা পাৰ্টিকল এইবিলাক ডিটেইলছত আপোনালোকক নালাগে সো ৰেডিওঅ্যাক্টিভিটি জাস্ট মনত ৰাখক যে তেজস্ক্ৰিয় পদাৰ্থ কেনেকুৱা পদাৰ্থ এনেকুৱা কিছুমান পদাৰ্থ যিবিলাকৰ পৰা স্বতঃস্ফূৰ্তভাৱে কিছুমান কি ওলাই আহে পাৰ্টিকল ওলাই আহে কণা ওলাই আহে এটা তলত থকা অপচন কেইটাৰ ভিতৰত কোনটো অপচন কাৰেক্ট হ'ব এতিয়া চাওক এক্সাম্পলছ অফ ৰেডিওঅ্যাক্টিভ মেটেৰিয়েল মই এটা আপোনাক দেখাই দিছো ইয়াৰ ভিতৰত চাওক প্লুটোনিয়ামটো দিয়া আছে ইয়াতে অপচনত প্লুটোনিয়াম দিয়া আছে therefore প্লুটোনিয়াম ইজ দ্য আনসাৰ আৰু এই যেটো ইয়াতে জিকেটা দিয়া আছে এই গুটিখিনি আপুনি যদি মনত ৰাখিব পাৰে আপোনাৰ পিছৰ পৰীক্ষাৰ কাৰণে হেল্প হ'ব নেক্সট এখিনি আছিল ADRE ACS level of grade 3 science question asile so ekhini korilu next ADRE grade graduate level of grade 3 karone question khini ami sam etia start korisu prothom question to ki aisile first question ami sabo disu yate dekhai disu moi which of the following is not an operating system for computer karone tolo kuntu operating system nohoy acha এই কোৱেশ্চনটো চাওক ইয়াতে মই অপাৰেটিং সিস্টেম আৰু লগতে কি হৈছে এপ্লিকেশন সফটওয়্যাৰ মই দেখাইছো যে অপাৰেটিং সিস্টেমটো কি হয় নেসেসাৰী ফৰ দা প্ৰপাৰ ফাংচন অফ দা কম্পিউটাৰ অৰ্থাৎ কম্পিউটাৰটা ফাংচন কৰিবলৈ হলে অপাৰেটিং সিস্টেম মাস্ট বি থাকিব লাগিব আৰু সফটওয়্যাৰটো ইনষ্টল নহব যেতিয়ালৈকে কি হ'ব অপাৰেটিং সিস্টেম নাথাকিব আৰু সেই অপাৰেটিং সিস্টেমৰ ভিতৰত কি হ'ব পাৰে উইন্ডোজ হ'ব পাৰে তাৰপিছত লিনাক্স হ'ব পাৰে ইয়াতে এক্সাম্পল সময় দিয়া আছে আৰু কি হ'ব পাৰে সফটওয়্যাৰৰ ভিতৰত কি হ'ব পাৰে ওৱৰ্ড হ'ব পাৰে স্প্ৰেডশীট হ'ব পাৰে এখিনি দিয়া আছে এটা ইয়াৰ ভিতৰত চাওক কোনটো অপাৰেটিং সিস্টেম নহয় বুলি খুদিছে দ্যাট মিন্স উইন্ডোজ 11 উইন্ডোজ যেনেকে 7 পাইছিলে 8 পাইছিলে এনেকে আপডেট ভাৰ্সন আহি আছিল দ্যাট মিন্স দিস ইজ অপাৰেটিং সিস্টেম লিনাক্স অপাৰেটিং সিস্টেম হয় উবুন্টু অপাৰেটিং সিস্টেম হয় তেতিয়া হলে এই যেটো ইয়াতে দেখা পাইছে মাইক্ৰোসফট যেটো অফিস দেখা পাইছো এটো হৈছে অপাৰেটিং সিস্টেম নহয় এটো এটা কি হয় এটো এটা সফটওয়্যাৰ হয় গতিকে ইয়াতে মই দেখাইছো অপাৰেটিং সিস্টেম আৰু সফটওয়্যাৰৰ মাজত ডিফাৰেন্সটো কি তাৰ পাছত সেকেন্ড কোৱেশ্চনটো দিয়া আছে which of the following is measured in carats আচ্ছা তলৰ কোনটো carats-ত মেজাৰ কৰা হয় আসলে carats-টো কি হয় so in the context of gold কি হয় carat-টো এনেকুৱা এটা ইউনিট হয় মেজাৰমেন্ট কৰিবৰ কাৰণে কাৰ পিউৰিটি অফ গোল্ডৰ কি হয় শুদ্ধতা so কিমান গোল্ড টু পিউৰ হেতু চাবৰ কাৰণে ক্যাৰেটত কি কৰা হয় মেজাৰ কৰা হয় এতিয়া যদি পিউৰ গোল্ড হয় তাৰ কাৰণে যেটো ক্যাৰেট থাকিব 24 ক্যাৰেট হ'ব এতিয়া 1 ক্যাৰেটত কিমান হ'ব 1/24 that means 4.166% পিউৰ হ'ব that means যদি এই গোল্ডত থকা ক্যাৰেটটো যদি 1 ক্যাৰেট হয় তেতিয়া তাৰ পিউৰিটি কিমান হ'ব 4% নিয়াৰ अबाউট আৰু যদি 22 ক্যাৰেট হয় তেতিয়া তাৰ পিউৰিটি কিমান হ'ব নিয়াৰ अबाউট 92% এতিয়া জিমান কি হ'ব ক্যাৰেটৰ ভ্যালু বাঢ়িব হিমানে কি হ'ব তাৰ পিউৰিটি বাঢ়িব that means ক্যাৰেটৰ লগত পিউৰিটিৰ কি আছে সম্পৰ্ক আছে so therefore ultimately ইয়াতে যেটো মেজাৰ কৰা হ'ব ক্যাৰেটছক কাক কৰা হ'ব গোল্ডক কৰা হ'ব therefore option D is the correct answer next question to দিয়া আছে which instrument is used to measure the atmospheric pressure আচ্ছা atmospheric pressure জুখিবৰ কাৰণে কি তলৰ কোনটো ইনস্ট্ৰুমেন্ট ব্যৱহাৰ কৰা হয় বুলি কৈছে এতিয়া চাওক atmospheric pressure ব্যৱহাৰ মানে জুখিবৰ কাৰণে ইনস্ট্ৰুমেন্টটো ব্যৱহাৰ কৰা হয় that is nothing but barometer therefore option B is the correct answer next question to দিয়া আছে who invented the course of telegraph কাৰণে course for example ইয়াতে A আছে B আছে C আছে এইবিলাকৰ কাৰণে কিছুমান particular এটা কোড থাকিব সেই কোড কোন আৱিষ্কাৰ কৰিছিল and the answer of this question is nothing but কি হ'ব Samuel Morse হ'ব তাৰ answer that means option B is the correct answer হ'ব ঠিক আছে চাওক ইয়াতে টেলিগ্ৰাফৰ লগতে কিছুমান কোৱেশ্চন আনসাৰ কিছুমান দিয়া আছে যে বেঞ্জামিন ফ্ৰেংকলিন দিয়া আছে আপোনালোকে বেঞ্জামিন ফ্ৰেংকলিন কি এজন মানুহ হয় এজন সাইন্টিস্ট হয় তাৰ বিষয়ে কোন জানিব ট্ৰাই কৰিব এলবাৰ্ট আইনষ্টাইনৰ বিষয়ে জানিব ট্ৰাই কৰিব জন বেয়াৰ্ডৰ বিষয়ে জানিব ট্ৰাই কৰিব কাৰণ এইসমূহ অপচনত দিয়া আছে ইয়াৰ পৰা নেক্সট কোৱেশ্চন হ'ব পাৰে নেক্সট তাৰ পাছত কোৱেশ্চনটো হৈছে যে ড্ৰোনছ সমূহ কি হয় আসলতে যে ড্ৰোনছ সমূহ হৈছে এনেকুৱা ধৰণৰ এয়াৰক্ৰাফ্ট এনেকুৱা এটা মানে বাহন যেটো কি হয় যেটো বাহন উৰিব ডেফিনেটলি উৰিব কিন্তু পাইলট নাথাকিব that means unmanned vehicle হ'ব তাতে পাইলট নাথাকিব কেনেকৈ কন্ট্ৰোল কৰিব ৰিমোট দি কেনে কন্ট্ৰোল কৰা হ'ব দেখাত এনেকুৱা হ'ব আৰু সেইসমূহকে কি বুলি কোৱা হয় ড্ৰোন বুলি কোৱা হয় আৰু তেতিয়া হলে ড্ৰোনছ বিলাক ডেফিনেটলি কি হ'ব unmanned কি হ'ব এৰিয়েল vehicles হ'ব
Okay, next এতিয়া সব ADRE HS level grade 3 question সমূহ ডিসকাস কৰা হল সায়েন্সৰ ADRE graduate level grade 3 question সমূহ ডিসকাস কৰা হল এতিয়া আমি ADRE grade 4 কাৰণে কি question আহিছিল সায়েন্সত আমি এতিয়া চাম প্ৰথম questionটো স্টাৰ্ট কৰিছো who put forward the law of physics that every action has an equal and opposite reaction এই questionটো class 9 ৰ কিতাপৰ পৰা হ'ব পাৰে ক্লাস 9 ত দিয়া আছে ক্লাস 9 ত আমি যদি ভালকে পঢ়ে তাতে আপুনি দেখা পাব ফোর্স বুলি চেপ্টাৰ পাব সেই ফোর্স চেপ্টাৰত এটো দিয়া আছে মোশনৰ লগতো ইয়াৰ সম্পৰ্ক আছে এতিয়া সব অকন আগত আপোনাক কৈছিলো বেঞ্জামিন ফ্ৰেঙ্কলিন ইয়াতো অপচন দিয়া আছে এলবাৰ্ট আইনষ্টাইন ইয়াতো অপচন দিয়া আছে মাইকেল ফেৰাডে অপচন দিয়া আছে গতিকে এইবিলাক অপচন ইম্পৰ্টেন্ট হ'ব কিন্তু শুদ্ধ আনসাৰটো স্যাৰ আইজাক নিউটন হ'ব কাৰণ নিউটনে দিছিলে এটো ল আৰু নিউটনৰ এটো কিমান নম্বৰ ল আছিল থাৰ্ড ল আছিল যে নিউটন থাৰ্ড ল কি আছিল এভৰি অ্যাকশন has an equal and opposite reaction মানে এফালে যদি অ্যাকশন হয় এফালে কি হ'ব রিঅ্যাকশন হ'ব যদি এফালে 100 নিউটন ফোর্স হয় এফালেও 100 নিউটন ফোর্স হ'ব দ্যাট মিন্স ইকুয়াল ইন ফোর্স আৰু অপোজিট ডাইরেকশন মানে এটা ফোর্সৰ ডাইরেকশন এফালে হ'ব আৰু এটা ফোর্সৰ ডাইরেকশন এফালে হ'ব নেক্সট দি আছে হু ইজ দ্য ফার্স্ট ইন্ডিয়ান টু গো স্পেস কোনজন ভাৰতীয় প্ৰথমবাৰৰ কাৰণে স্পেচলৈ গৈছিল এন্ড হেতু আপোনালোক অলৰেডি গম পায় হেতু কোৱেশ্চন আনসাৰ কি হ'ব ৰাকেশ শৰ্মা স্পেচলৈ ফাৰ্স্ট গৈছিল ইণ্ডিয়াৰ পৰা আৰু ইয়াৰ বিষয়ে ইয়াতে যে ডিটেইলছত আপুনি চাই ৰাকেশ শৰ্মাৰ বিষয়ে ইয়াতে গুটেখিনি ডিটেইলছত দিয়া আছে আপোনালোকে এবাৰ ভিডিও পজ কৰি চাই লব তাৰ নেক্সট কোৱেশ্চনটো দিয়া আছে যে হুইচ অফ দ্য ফলোইং ইজ নট এন এলিমেন্ট আচ্ছা এলিমেন্ট হ'বলৈ হলে মাত্ৰ এটাই এটম থাকিব লাগিব যদি এটাতকে বেছি এটম হয় তেতিয়া হলে কি হ'ব হেতু এলিমেন্ট নহব তিনটো এটা এটম আছে দ্যাট মিন্স এলিমেন্ট এটো এলিমেন্ট হ'ব মাৰ্কিউৰি এটা এটম থাকে আয়োডিন এটা এটম থাকে গতিকে তিনটো কি হয় এটা এলিমেন্ট হয় মাৰ্কিউৰি এটা এলিমেন্ট হয় আয়োডিন এটা কি হয় এলিমেন্ট হয় নট সুদিছে কিন্তু কি হয় সব কোৱাৰ্টজ এনেকুৱা এটা মেটেৰিয়েল যেটো কি হ'ব এলিমেন্ট নহয় কিয় কাৰণ তাতে মোৰ দেন ওয়ান কাইন্ড অফ এটম থাকে কোৱাৰ্টছত therefore option D is the correct answer হ'ব next question saw which of the following was the first artificial satellite of India আচ্ছা স্যাটেলাইট মানে কি বুজি পায় আপোনালোকে এটো উপগ্ৰহ প্ৰথম তাৰ পাছত কৈছে আৰ্টিফিশিয়াল মানে কৃত্ৰিম আচ্ছা মই এটা আপোনালোকক এটা এক্সপ্লেনেশন মই কৈ দিছো ফৰ এক্সাম্পল ইয়াতে আছে সান সূৰ্যৰ চাৰিফালে কোনে ঘূৰি আছে ইয়াতে আৰ্থ আছে ধৰক ইয়াতে আৰু ইয়াতে কোন আছে সান আছে সূৰ্যৰ চাৰিফালে কোনে ঘূৰি আছে পৃথিৱী ঘূৰি আছে ৰাইট গতিকে সানটো এটা কি হয় ষ্টাৰ হয় আৰু এটো কি হয় এটা প্লেনেট হয় দ্যাট মিন্স সূৰ্যৰ চাৰিফালে কোনে ঘূৰি আছে গ্ৰহই ঘূৰি আছে আৰ্থ ঘূৰি আছে আকৌ আৰ্থৰ চাৰিফালে বা যিকোনো গ্ৰহৰ চাৰিফালে যিয়ে ঘূৰিব তাক কি বুলি কোৱা হ'ব উপগ্ৰহ বুলি কোৱা হ'ব বুজিছে না কথাটো কি কৈছো মই যে সূৰ্যৰ চাৰিফালে কোনে ঘূৰে আৰ্থে ঘূৰে বা গ্ৰহই ঘূৰে আকৌ গ্ৰহৰ চাৰিফালে যিয়ে ঘূৰিব তাক কি বুলি কোৱা হ'ব উপগ্ৰহ বুলি কোৱা হ'ব স্যাটেলাইট বুলি কোৱা হ'ব এতিয়া আমাৰ আৰ্থ আছে ইয়াতে এতিয়া আৰ্থৰ চাৰিফালে ঘূৰিছে কোন যে মুন এতিয়া মুনটো এটা কি হয় ন্যাচাৰাল স্যাটেলাইট হয় এটো কোনো তৈয়াৰ কৰা নাই এটো ন্যাচাৰালি অলৰেডি এক্সিষ্ট আছে কিন্তু যিসমূহ কি ম্যান মেড যিসমূহ কি হয় মানুহে স্যাটেলাইট কিছুমান কি কৰে ইয়াতে ক্ৰিয়েট কৰিলে তৈয়াৰ কৰিলে আৰু সেইসমূহ কোৱা হয় কি আৰ্টিফিশিয়াল স্যাটেলাইট তাৰ ভিতৰত খুদিছে হুইচ অফ দ্য ফলোইং was the first artificial satellite of India ভাৰতৰ খুদিছে তো ডেফিনেটলি ভাৰতৰ কোন হ'ব আৰ্যভট্ট হ'ব গতিকে this is the option C is the correct answer হ'ব next question is which of the following pairs is not correctly matched কোনটো correctly match কৰা নাই এতিয়া এটো question answer টো ইয়াতে চাওক প্ৰথমতে হাইড্ৰোজেনৰ কাৰণে কি হ'ব হাইড্ৰোস্ফিয়াৰৰ কাৰণে ওয়াটাৰ ইয়াতে মই দেখাইছো লিথোস্ফিয়াৰৰ কাৰণে আৰ্থ মই ইয়াতে কৈছো এটমস্ফিয়াৰৰ কাৰণে ইয়াতে আৰ্থৰ কথা কৈছো সো ইয়াতে এটমস্ফিয়াৰৰ কাৰণে ইয়াতে এয়াৰৰ কথা কৈছো মই আকৌ কৈছো যে হাইড্ৰোস্ফিয়াৰৰ কাৰণে কোন ইয়াতে ওয়াটাৰ লিথোস্ফিয়াৰৰ কাৰণে ইয়াতে আৰ্থ আকৌ এটমস্ফিয়াৰৰ কাৰণে ইয়াতে কোন আছে এয়াৰ আছে এতিয়া চাওক হাইড্ৰোস্ফিয়াৰৰ কাৰণে ওয়াটাৰ this is the correct pair atmosphere karone this is the correct pair and lithosphere the line etia biosphere karone sao biosphere hoise enakwa ta portion je niki water land aru ki hoise air ei guti khini log lagai kini eta portion thakibo hei portion to koha kintu yate dia ase belek therefore kundu match kora nai option B is the correct answer hobo next sao animals is feed on green plants are known as acha কিছুমান জীৱ আছে যিসমূহ কি কৰে যে ঘাঁহ বনৰ ওপৰত জীয়াই থাকে যেসকলে ঘাঁহ বন খাই জীয়াই থাকে এতিয়া চাওক হাৰ্বিভৰছ কোনবিলাক হয় যিবিলাক গ্ৰীণ প্লান্টস খায় দ্যাট মিন্স হাৰ্বিভৰছ বিলাকে গ্ৰীণ প্লান্টস খাই কিনে জীয়াই থাকে হাৰ্বিভৰছ তো অপচন হ'ব এতিয়া বাকি অপচনৰ পৰা আনসাৰ কোৱেশ্চন খুদিব পাৰে নেক্সট পৰীক্ষাত গতিকে এইবিলাক ইয়াতে মই দি দিছো আপোনালোকে পোষ্ট কৰি ভিডিও পঢ়ি ল'ব next question is which of the following pairs is not correct
এতিয়া চাওক ইয়াতে কোনটো কাৰেক্ট নহয় বুলি সুধিছে এই কোৱেশ্চনটোৰ এনসাৰ চাওক জিঅলজি yes definitely zoology yes definitely correct meteorology this is definitely correct ইয়াতে চাওক যদি এটো এস্ট্ৰলজি ইয়াতে এস্ট্ৰলজি দি আছে যদি এস্ট্ৰলজি নহয় কিনে এটো এস্ট্ৰনমি হলে হেতেন তেতিয়া হলে স্পেচৰ লগত কাৰেক্ট হল হয় বাট এস্ট্ৰলজিটো নহয় স্পেচৰ লগত এস্ট্ৰনমি হে বুজিছে নে গতিকে এস্ট্ৰনমিটো কি হয় এটা ব্ৰাঞ্চ হয় সায়েন্সৰ যেটো নেকি ৰিসাৰ্চ যত নেকি স্পেচৰ কথা কোৱা হয় whereas এস্ট্ৰলজিটো এটা সিডো সায়েন্স হয় কথাটো বুজি পাইছে না ইয়াতে এস্ট্ৰলজি দি আছে এস্ট্ৰনমি নহয় therefore কোনটো কাৰেক্টলি ম্যাচ কৰা নাই তো এটো হ'ব অপচন ডি ইজ দা কাৰেক্ট আনসাৰ নেক্সট কোৱেশ্চন চাওক এটা which of the following pairs has similar relationship with engine vehicle এটো চাওক এই কোৱেশ্চনটো যদি কোনোবাই খুধে যে এই কোৱেশ্চনটো আসলতে ৰিজনিং এর কোৱেশ্চন কিন্তু ৰিজনিংৰ আমি এই কোৱেশ্চনটো সায়েন্সৰ সেকশনত আমি কাউন্ট কৰিব কাৰণ ইঞ্জিনৰ লগত ভেহিকলৰ সম্পৰ্ক থকা ইয়াতে এই কোৱেশ্চনটো আনসাৰ কৰিবলৈ হলে আপোনাৰ দুটা বস্তু প্ৰথমতে চাওক যে ইয়াতে ইঞ্জিন কোত থাকে বাহনত থাকে yes ভেহিকলত কি থাকে ইঞ্জিন থাকে সিমিলাৰলি কি হ'ব ফিলামেন্ট থাকে কাৰ ভিতৰত বাল্বৰ ভিতৰত এতিয়া চাওক এতিয়া বহুত অপচন দি আছে আপুনি কনফিউজ হৈ যাব কিন্তু এটা শব্দ যদি আপোনাক মই কৈ দিও যে ইলেক্ট্ৰিক্যাল শব্দটো যদি কও এটো এটা ইলেক্ট্ৰিক্যাল অবজেক্টৰ কথা আহি যাব ইয়াতে ইলেক্ট্ৰিক্যালৰ কথা আহি যাব বাকি চাওক না ইলেক্ট্ৰিক্যাল ইয়াতে আছে ইলেক্ট্ৰিক্যাল সম্পৰ্ক ইয়াতে না ইলেক্ট্ৰিক্যাল সম্পৰ্ক ইয়াতে না ডেফিনেটলি ইঞ্জিন ভেহিকলৰ লগত পেয়াৰ মিলিব পৰা মাত্ৰ এটাই আছে হেতু হৈছে কি হ'ব filament bulb ঠিক আছে so this is the correct answer now etia sauk ADRE SS level of question discuss korilu ADRE graduate level of question discuss korilu previous question paper karone paper gutei khini aru ADRE grade 4 karone discuss korilu so this is all about this lecture aru video besi lengthy hobo jar karone moi third lecture loi ahim jot ki korim moi health or question khini discuss korim aru APSC 2009 or 2024 le question khini jikhini aise khini discuss korim otike apnaloke lecture third jodi lage tetihole comment box ot comment korok like share korok definitely moi apnaloke karone next video loi ahim so soboke dhanyabad জ্ঞাপন কৰিছো ভিডিওটো চোৱাৰ কাৰণে thank you for today we'll meet in the next class